নমস্কাৰ সকলোকে স্বাগতম জনাই আহিছোঁ আজি অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। দৰ্শকসকল, আহক তেন্তে দেৰি নকৰি ভিডিঅ'টোৰ পিনে আগবাঢ়োঁ। আজি মোৰ ভিডিঅ'টোত দেখিবলৈ পাব আপোনালোকে অসম কবি সন্মিলনৰ 2019 চনৰ 22 জুলাই তাৰিখে দক্ষিণ কামৰূপ আঞ্চলিক কবি সন্মিলনৰ প্ৰতিষ্ঠা দিৱসৰ কিছু দৃশ্যাংশ। আহক তেন্তে দেৰি নকৰি ভিডিঅ'টো পিনে আগবাঢ়োঁ। 2019 চনৰ 22 জুলাই তাৰিখে অসম কবি সন্মিলনৰ অন্তৰ্গত দক্ষিণ কামৰূপ আঞ্চলিক কবি সন্মিলনৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে অসমৰ ন পুৰণি 100জন কবিৰ কবিতাৰে সমৃদ্ধ কাব্য সংকলন কাব্যসুৰভী উন্মোচন কৰা হয়। উন্মোচন কৰে অসমৰ ভাৰপ্ৰাপ্ত সভাপতি সন্মানীয় কমলজিৎ কলিতা ডাঙৰীয়াই। কাব্যসুৰভী সম্পাদনা কৰে কাব্য সংকলন সম্পাদক কিশোৰ কুমাৰ কলিতাই। এই সভাত সভাপতিত্ব কৰে সভাপতি মাননীয় অনিল কলিতা ডাঙৰীয়াই। সভাত উপস্থিত আছিল অসম কবি সন্মিলনৰ ভাৰপ্ৰাপ্ত সভাপতি মাননীয় কমলজিৎ কলিতা ডাঙৰীয়া, অসম কবি সন্মিলনৰ মুখ্য আহ্বায়ক মাননীয় কৰুণাকান্ত বৰ্মন ডাঙৰীয়া, অসম কবি সন্মিলনৰ যুটীয়া সম্পাদক মাননীয় অনুপ কুমাৰ তালুকদাৰ ডাঙৰীয়া, কামৰূপ মহানগৰ জিলা কবি সন্মিলনৰ যুটীয়া সম্পাদক মনোজ কুমাৰ দাস ডাঙৰীয়া, দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰবক্তা মাননীয় এডৱাৰ্ড ষ্টেডিয়েন চাংমা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি মাননীয় বিমল শৰ্মা ডাঙৰীয়া, উপসভাপতি মাননীয় পবিত্ৰ কুমাৰ দাস ডাঙৰীয়া আৰু অঞ্চলটোৰ বহুকেইজন গণ্যমান্য ব্যক্তি। উদ্দেশ্য ব্যাখ্যা কৰে সম্পাদক শেৱালী দাসে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল আপোনালোকে জানিবলগীয়া। আকৌ আহিম নতুন এটা ভিডিঅ'ৰে। তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।